2020-21 অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে লয় এটা যুগান্তকাৰী সিদ্ধান্ত। উচ্চতৰ মাধ্যমিকৰ পাঠ্যক্ৰমত ঐচ্ছিক বিষয় হিচাপে সংযোজন বিহু। ইতিমধ্যে অসমৰ 17খন জিলাৰ 42খন শিক্ষানুষ্ঠানত চলিছে বিহুৰ পাঠদান। বিহুক ঐচ্ছিক বিষয় হিচাপে লৈ প্ৰথমবাৰৰ বাবে উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব 909গৰাকী শিক্ষাৰ্থী। NT24ক এই তথ্য দিলে বিহুক ৰক্ষা সমিতিৰ সম্পাদক প্ৰধান পবিত্ৰ মহন ফুকনে। 2020 চনৰ পৰা এই বিহু পাঠ্যক্ৰমটো ঐচ্ছিক বিষয় হিচাপে গ্ৰহণ কৰিলে 6 নম্বৰৰ ভিতৰত 30 নম্বৰ থিয়ৰী অৰ্থাৎ তাত্ত্বিক আৰু 17 নম্বৰ ব্যৱহাৰিক ইতিমধ্যে অসমৰ 17খন জিলাত হৈছে। এইবাৰ প্ৰথম বৰ্ষত যথেষ্ট ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিছে আৰু দ্বিতীয় বৰ্ষত প্ৰথমবাৰৰ বাবে 42খন বিদ্যালয়ত 909জন ছাত্ৰ ছাত্ৰীয়ে এই বিষয়টো লোৱাটো আমাৰ কাৰণে কিন্তু এটা গৌৰৱৰ কথা। বিহু বিষয়ত পাঠদানৰ বাবে অতিৰিক্ত শিক্ষক নিযুক্তিৰ প্ৰয়োজন নাই বুলিও জনায় পবিত্ৰ মহন ফুকনে। অসমীয়া বিষয়ৰ শিক্ষকেই বিহুৰ লিখিত পাঠদান দিব পাৰে। আনহাতে বিহুৰ ব্যৱহাৰিক পাঠদান অসমৰ বিভিন্ন শিক্ষানুষ্ঠানত বিহু সুৰক্ষা সমিতিৰ কৰ্মকৰ্তাই বিনা পাৰিশ্ৰমিকেৰে দি অহা বুলিও জানিব পৰা গৈছে। ছাত্ৰ ছাত্ৰীয়ে বিশেষকৈ 30 নম্বৰ যি লিখিত পৰীক্ষা থিয়ৰী এইটো তেখেতসকলক বিষয় শিক্ষকে অসমীয়া বিষয় শিক্ষকে পঢ়াব ছাত্ৰ ছাত্ৰীক। আৰু যিহেতু অসমীয়া বিষয় শিক্ষক সকলো বিদ্যালয়তে আছেই, বিহু সুৰক্ষা সমিতিয়ে সম্পূৰ্ণ ৰূপত আমাক যিহেতু দায়িত্ব দিছে গতিকে আমি সম্পূৰ্ণ ৰূপত এইটো দায়িত্ব গ্ৰহণ কৰি আমি আমাৰ সতীৰ্থসকলে গোটেই অসমত এতিয়া কাম কৰিছে। এই প্ৰশিক্ষণটো আমাৰ বিহু সুৰক্ষা সমিতি অসমৰ যিসকল প্ৰশিক্ষিত বিহুৱা বিহুৱতী আছে তেওঁলোকৰ দ্বাৰাই বিদ্যালয়সমূহত প্ৰশিক্ষণ দি থকা হৈছে আৰু এইটো সম্পূৰ্ণ বিনামূলীয়াভাৱে দিয়া হৈছে। ইপিনে উচ্চতৰ মাধ্যমিকৰ পাঠ্যক্ৰমৰ জৰিয়তে অসমৰ ছাত্ৰ ছাত্ৰীয়ে অসমৰ কৃষ্টি সংস্কৃতি জনাটো প্ৰয়োজন বুলিও দোহাৰিলে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। অসমৰ সভ্যতা সংস্কৃতি বুৰঞ্জী আমাৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পাঠ্যক্ৰমৰ মাজেদিয়েই শিকাটো আমি বিচাৰিছোঁ। গতিকে আমি বুৰঞ্জীৰ কথাও কৈছিলোঁ, ভূগোলৰ কথাও কৈছিলোঁ, এনেই যিখিনি প্ৰেক্টিকেল বিহু নাচ এইবিলাক আমাৰ হৈয়ে থাকে। গতিকে বিহুৰ বিষয়ে যাতে ইয়াত সকলোৱে জানিব পাৰে আৰু যিসকল অসমত কেৱলতো অসমীয়া বিহু পালন কৰা সম্প্ৰদায়ৰ মানুহেই নহয় বেলেগ সম্প্ৰদায়ৰ মানুহ আছে তেওঁলোকেও যাতে বিহুৰ বিষয়ে জানিব পাৰে তাৰ আমি ব্যৱস্থা কৰোঁ। আনহাতে অসমৰ বিহু বিদ্যালয়ত এতিয়াও পাঠ্যক্ৰম অনুসৰি আৰম্ভ হোৱা নাই বিহুৰ পাঠদান কাৰণ প্ৰয়োজনীয় শিক্ষক আন্তঃগাঁথনিৰ অভাৱ। এই সন্দৰ্ভত কি কয় বিভিন্ন বিদ্যালয়ৰ অধ্যক্ষ তথা শিক্ষক শিক্ষয়িত্ৰীয়ে শুনোৱা হওক। গত বছৰত আমাৰ 5জনী ছোৱালীয়ে বিহুটো লৈছিলে, লোৱাৰ পিছত অলপ দিন গ'ল, তাৰপিছত আমি কোনো ধৰণৰ চিলেবাছ নাপালোঁ, কিতাপ নাপালোঁ, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন আহিল, ৰেজিষ্ট্ৰেশ্যনত যিহেতু ছাবজেক্ট সোমাবই লাগিব গতিকে তেওঁলোকে তাৰমানে বেলেগ ছাবজেক্ট লৈ ল'লে। যিহেতু আমাৰ টিচাৰৰ অভাৱ প্ৰথম কথাটো, সেইটো বিশেষভাৱে আগবঢ়াই নিব নোৱাৰিব বুলি ভয়তহে আচলতে আমি আঁতৰি থাকিলোঁ। তাৰ বাবে যিটো বুনিয়াদ ইনফ্ৰাষ্ট্ৰাকচাৰ জড়িত বা আমি কৰিব লাগিব সেই ধৰণৰ সুবিধা এতিয়ালৈকে হৈ উঠা নাই। চিলেবাছ আৰু পাঠ্যপুথি, এই পাঠ্যপুথি এই দুয়োটাই কিন্তু সেই সময়ত কি হ'ল প্ৰকাশ কৰা নহ'ল, গতিকে সেইফালৰ পৰা ছাত্ৰ ছাত্ৰীসকলে কিছু অকণমান অসুবিধাৰ সন্মুখীন হ'ল বা কৰ্তৃপক্ষ অসুবিধাৰ সন্মুখীন হ'ল। বিহু বিষয়টো এনেকুৱা এটা মানে স্পৰ্শকাতৰ বিষয় যে সেইটো কোনোবা এজন শিক্ষকে পটককৈ কিতাপ এখন দিলে পঢ়াই দিব নোৱাৰে, তাক অভিজ্ঞ শিক্ষকৰ দ্বাৰা সি প্ৰশিক্ষিত হৈ প্ৰশিক্ষণ লৈ পেলাই তাত পঢ়াব লাগিব। ইপিনে নাৰায়ণপুৰৰ কোনো এখন বিদ্যালয়ত আজি পৰ্যন্ত আৰম্ভ হোৱা নাই বিহু বিষয়ৰ পাঠদান। প্ৰায়সকল ছাত্ৰ ছাত্ৰী আগ্ৰহী বিহু বিষয়টো ল'বলৈ, এতিয়া প্ৰায় 10-12জনমান ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰিছে বিহুৰ বিষয়টো আৰু পৰৱৰ্তী পৰ্যায়ত মানে বিহু সুৰক্ষা সমিতিয়ে আমাক যোগাযোগ কৰিব কৈছে, তেওঁলোক আহি ইয়াতে এৱাৰনেছ প্ৰগ্ৰেম এটা কৰিব আৰু তেওঁলোকৰ ফালৰ পৰা ক্লাছখিনি কৰাৰ দিহা কৰিম বুলি আমাক কৈ থৈ গৈছে। উল্লেখযোগ্য, বিহুৰ লগতে ভূগোল বুৰঞ্জী সামৰি স্বদেশ অধ্যয়ন শীৰ্ষক আন এক ঐচ্ছিক বিষয় আৰম্ভ কৰিলে শিক্ষা সংসদে। ব্যুৰ' ৰিপৰ্ট NT24।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।